আজি এই ভিডিঅ'টো সবৰ মোবাইলতে আজি এই সাউণ্ডটো আৰু মেছেজটো অহা দেখা পাইছে নহয় পেনিক হ'ব নালাগে এটো কোনো কিবা নহয় প্ৰবলেম ঠিক আছে এতিয়া যে মই দেখুৱালে এই ভিডিঅ'টো দেখুৱাইছো এটা আজি একদম ভাইৰেল হৈ পৰিছে সকলো মোবাইলে এই মেছেজটো সেন্ড কৰা হৈছে আৰু সকলোৱে পেনিক হৈ গৈছে লগে লগে ভাইৰেল হৈ গৈছে সোশ্যাল মিডিয়াত আৰু নিউজ 18ও কভাৰ কৰিছে এটো একো পেনিক হ'বলৈ একো নাই ভাৰত চৰকাৰে টেষ্টিং মেছেজ এটা দিছে আপোনালোকে টেষ্টিং কৰিবলৈ কাৰণে এটো মেছেজ আহিছে তাৰ মানে কেতিয়াবা যদি ইমাৰজেন্সি হয় তেতিয়া হে এলাৰ্টটো দিবলৈ কাৰণে ভাৰত চৰকাৰে কি কৰিছে টেষ্টিং কৰিছে ঠিক আছে ইয়াৰ মেছেজতে স্পষ্টকৈ লেখা আছে আৰু মোৰ তাতো আহিছে এই মেছেজটো মই দেখুৱাই দিছো আপোনালোকক এটো চাব পাৰে ইয়াত স্পষ্টকৈ লেখা আছে চাওক স্পষ্টকৈ লেখা আছে যে এটো কাৰ দ্বাৰা কৰা হৈছে ভাৰত চৰকাৰৰ দ্বাৰা কৰা হৈছে নেশ্যনেল ডিজাস্টাৰ মেনেজমেন্ট অথৰিটি বুলি এটা বিভাগ আছে তাৰ জৰিয়তে এই এমাৰ্জেন্সি মেছেজটো টেষ্টিং কৰা হৈছে একো ভয় খাবলৈ নাই ভাৰত চৰকাৰে এটো টেষ্টিং কৰিছে আৰু এটো কি কৰিছে বহুত নিউজেও আগত কভাৰ কৰিছিল এতিয়া অসমত এই এলাৰ্টটো কিবা টেষ্ট কৰিছে আগতে বেলেগ ষ্টেটতো এটো টেষ্ট কৰা হৈছে অলৰেডি এই নিউজে পত্ৰ আপোনালোকে চাব পাৰে এটো চাওক মই দেখুৱাইছো দি টাইমছ অফ ইণ্ডিয়াও এটো নিউজটো কভাৰ কৰিছিল কিমান কেতিয়া কভাৰ কৰিছিল সেপ্টেম্বৰৰ 15 তাৰিখ ঠিক আছে তাৰ পিছত আৰু কোনে দি টাইম হিন্দুস্তান টাইমছো কভাৰ কৰিছিল কেতিয়া কৰিছিল আগষ্ট 17ত কৰিছিল ঠিক আছে এটো একো ভয় খাবলগীয়া নাই ভাৰত চৰকাৰে কি কৰিছে এমাৰ্জেন্সি টেষ্টিং কৰিছে ঠিক আছে কেতিয়াবা যদি বিপদ আপদ আহে বতাহ বৰষুণ ডাঙৰ আহিলে ধুমুহা আহিলে ভূমিকম্প আহিলে তাক আগতে আগজননী দিবলৈ কাৰণে ভাৰত চৰকাৰে এটো ব্যৱস্থাটো কৰিব খুজিছে তাৰ মানে আগতে আপোনাক সিগনেল দিব পাৰি ঠিক আছে এমাৰ্জেন্সি টাইমত আপোনালোকক মেছেজ দিব পাৰে এনেকুৱাই মেছেজ দিব পাৰে হেতু কাৰণে এইটো টেষ্টিং সকলো তাতে মেছেজ আহিছে ঠিক আছে একো ভয় কৰিব লগা নাই আৰু এই ভিডিঅ'টো সকলোকে পেনিক হৈ আছে সকলোকে শেয়াৰ কৰি দিয়ক ঠিক আছে থ্যাংক ইউ